নমস্কাৰ সৰ্বিদসকল, পেঞ্চনভোগীৰ এৰিয়াৰক লৈ, পেঞ্চন বৃদ্ধিক লৈ, আনহাতে বোনাস বৃদ্ধি সম্পৰ্কে ভালেকেইটা গুৰুত্বপূৰ্ণ খবৰ জানুৱাৰী মাহত তেওঁলোকে নতুন বৰ্ষত লাভ কৰিবলৈ সক্ষম হ'ব। আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব। তাৰ আগতে এটা অনুৰোধ, যিসকল ছাৰ বাইদেৱে পোনপ্ৰথমভাৱে আমাৰ চেনেলটো চাই আছে তেওঁলোকে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আনহাতে কাষত থকা নটিফিকেশ্যন বেলটো প্ৰেছ কৰি অন কৰিবলৈ নাপাহৰিব। ছাৰ বাইদেউসকল, এতিয়া আমি প্ৰথম খবৰটো আৰম্ভ কৰিবলৈ ওলাইছোঁ। যিবোৰ পেঞ্চনাৰৰ স্পাৰ্চত মাইগ্ৰেশ্যন হৈ গৈছে তেওঁলোকৰ বাবে ভয়ৰ কাৰণ নাই, কিয়নো সেইবোৰ পেঞ্চনাৰে লাইফ চাৰ্টিফিকেট জমা দিয়াৰ সময়সীমা বৃদ্ধি কৰা হৈছে আৰু তেওঁলোকে ফেব্ৰুৱাৰী 2023ৰ 22 তাৰিখৰ ভিতৰত লাইফ চাৰ্টিফিকেটসমূহ জমা দিব পাৰিব। বৰ্তমানে তেওঁলোকৰ পেঞ্চনত বিৰূপ প্ৰভাৱ নপৰিব আৰু তেওঁলোকে সুচাৰুৰূপে আগৰ দৰেই পেঞ্চন লাভ কৰি থাকিব। আমি জনাব বিচাৰিছোঁ যে আপোনালোকে যিমান সোনকালে পাৰে সিমান সোনকালে লাইফ চাৰ্টিফিকেটসমূহ জমা কৰি দিয়ে যেন। সময় বঢ়াইছে, তথাপিও আমি আশা ৰাখিছোঁ আপোনালোকে অতি সোনকালে আপোনালোকৰ লাইফ চাৰ্টিফিকেটসমূহ জমা দিব। ছাৰ বাইদেউসকল, এতিয়া আমি আপোনালোকৰ সৈতে 2 নম্বৰ খবৰটো শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। সেয়া হ'ল আপোনালোকৰ এডিশ্যনেল পেঞ্চনক লৈ। ছাৰ বাইদেউসকল, কিয়নো যিবোৰ পেঞ্চনাৰৰ এইটো মাহত 80 বছৰ সম্পূৰ্ণ হৈছে সেইসকল পেঞ্চনাৰে এডিশ্যনেল পেঞ্চন লাভ কৰিব আৰু তেওঁলোকৰ পেঞ্চনৰ 20% বৃদ্ধি কৰা হ'ব। 20% এডিশ্যনেল পেঞ্চন দিয়াৰ পিছত আপোনাৰ যি নতুন বেচিক হ'ব সেই নতুন বেচিকত 38% দিয়ে গণনা কৰা হ'ব। যদি আপোনালোকে এতিয়াও ইয়াৰ সুবিধা লাভ কৰা নাই তেনেহ'লে বেংক কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰিব পাৰে, আনহাতে বেংকত এপ্লিকেশ্যন দিব পাৰে, তেতিয়া আপোনাৰ বেচিক পেঞ্চন 20% বৃদ্ধি কৰা হ'ব। ছাৰ বাইদেউসকল, এতিয়া আমি আপোনালোকৰ সৈতে 3 নম্বৰ খবৰটো শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। সেয়া হ'ল পেঞ্চনাৰসকলৰ বোনাছ সম্পৰ্কে। কেন্দ্ৰীয় কৰ্মচাৰীসকলে বোনাছ লাভ কৰে, সেয়েহে পেঞ্চনভোগীসকলে দাবী উপস্থাপন কৰিছে যে তেওঁলোকেও এসময়ত কৰ্মচাৰী আছিল, গতিকে পেঞ্চনাৰক নৱবৰ্ষৰ লগত সংগতি ৰাখি বোনাছ দিয়াৰ কথা ঘোষণা কৰিব লাগে। সেই গতিকে আপোনালোকৰ বাবে ভাল খবৰ যে নতুন বছৰত যি বাজেট ঘোষণা কৰা হ'ব সেই বাজেটত পেঞ্চনাৰসকলৰ এৰিয়াৰৰ কথা ঘোষণা কৰা হ'ব পাৰে। এতিয়া আমি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ অথৰ্মা জীয়ে এৰিয়াৰৰ ভাল খবৰ প্ৰকাশ কৰিছে, কিয়নো ডিপাৰ্টমেণ্ট অফ এক্সপেণ্ডিচাৰৰ সন্মতি প্ৰদান কৰিছে এই সম্পৰ্কে। আৰু লগতে ডিপাৰ্টমেণ্ট অফ এক্সপেণ্ডিচাৰে জনাইছে যে আমি বিত্ত বিভাগৰ লগত অথৰ্মা দিয়ে বকেয়া এৰিয়াৰ সম্পৰ্কে আলোচনা কৰিম আৰু ইয়াৰ লাভালাভ পেঞ্চনাৰৰ লগতে কৰ্মচাৰীসকলে লাভ কৰিব। এতিয়া আমি আপোনালোকৰ সৈতে আন এটা খবৰ দিবলৈ ওলাইছোঁ। সেয়া হ'ল যদি আপুনি কমিউটেশ্যন কৰে তেনেহ'লে 15 বছৰৰ নামত কৰ্তন কৰা হয়। ইয়াকে লৈ ডিপাৰ্টমেণ্ট অফ এক্সপেণ্ডিচাৰৰ সৈতে চৰ্চা কৰা হৈছিল যে কমিউটেশ্যনৰ ৰেষ্ট্ৰিকশ্যনৰ সময়সীমা কম কৰিব লাগে আৰু ডিপাৰ্টমেণ্ট অফ এক্সপেণ্ডিচাৰে সন্মতি জনাইছে আৰু বিত্ত বিভাগৰ সৈতে সেয়া আলোচনা কৰি এখন নটিচ প্ৰকাশ কৰিব আৰু যাৰ ফলত অথৰ্মা দিয়ে এৰিয়াৰ আৰু কমিউটেশ্যনৰ সময়সীমা 12 বছৰ কৰা হ'ব। ছাৰ বাইদেউসকল, এতিয়া আমি আপোনালোকৰ সৈতে আন এটা খবৰ শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। সেয়া হ'ল পেঞ্চনভোগীৰ পেঞ্চন 65 বছৰ বয়সৰ পৰাই বঢ়াব লাগে। পেঞ্চনাৰৰ বেচিক পেঞ্চনত 5% বৃদ্ধি 65 বছৰ বয়সৰ পৰাই কৰিব লাগে, 70 বছৰত 10%, আনহাতে 75 বছৰ বয়সত 15% পেঞ্চন বৃদ্ধি কৰিব লাগে। এই ক্ষেত্ৰত ডিপাৰ্টমেণ্ট অফ এক্সপেণ্ডিচাৰে সন্মতি জনাইছে আৰু বিত্ত বিভাগৰ সৈতে আলোচনা কৰিম বুলি কৈছে আৰু তাৰ পিছত আপোনালোকে 5% 10% আৰু 15% এডিশ্যনেল পেঞ্চনৰ সুবিধা লাভ কৰিব। ছাৰ বাইদেউসকল, উপৰোক্ত কথাৰ পৰা আপুনি যদি অলপ হ'লেও উপকৃত হ'ব পাৰিছে তেনেহ'লে আমাৰ ভিডিঅ'টো আন আন বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰিব, আনহাতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চাবৰ বাবে ধন্যবাদ।